হাই ফ্ৰেণ্ডছ মু কিছন আপোনাক সৰ্বপ্ৰথমে ওড়িশা জব আল য়ুটুব চেনেল স্বাগত জনাওঁ আজিৰ নোটিকেশ্যি চাইল্ড কেয়াৰ ইনষ্টুচন তৰফুৰু কাালফিকেচন এতিয়া বহুত কম মাগিছে আপোনাৰ ভিডিঅ'টোক শেষ হে দেখু ডিটেইল ইনফৰমেচন ভিডিঅ' মাধ্যমেৰে মই আপোনাক দেৱি যদি আপোনাক ভিডিঅ'টি ভাল লাগিব ভিডিঅ'টি গোটেই লাইক কৰিব আপোনাৰ সাংস্কৃতিক সৈতে সেয়াৰ কৰিবে

তৰফু নোটফেচন টি ৰ দেখোন আপ্লাই ম'ড ৰ অফলাইন আপ্লিকেশ্যন অফলাইন আপোনাক আৱেদন কৰিব পাৰিব আপ্লিকেশ্যন ফৰ্ম টি ফিল্ কৰি আবেদন কৰিব ৰেজিষ্টৰী পোষ্ট কিমা স্পিড পোষ্ট মাধ্যমেৰে আবেদন কৰিব আৱেদনৰ শেষ তাৰিখ ৰ পোন্ধৰ ডিচেম্বৰ পোন্ধৰ ডিচেম্বৰ সন্ধিয়া পাঁচটা পৰ্যন্ত টাইম ৰ ভিতৰত আপোনাক আৱেদন কৰিব পাৰিব পন্দৰ তাৰিখ পোন্ধৰ ডিচেম্বৰ যি লাষ্ট ডেট ৰ পোন্ধৰ তাৰিখ পোন্ধৰ ডিচেম্বৰ সুদ্ধা আপোনাক আপ্লিকেচন ফৰ্ম টি পি যাব দৰকাৰ তেনে আপোনাৰ পূৰ্ব আবেদন কৰিব কাংকি আপোনাৰ অফলাইন্ৰে আবন কৰিব আপ্লিকেশ্যন ফি কোনো মাগান সমে আবেদন কৰি পাৰিব আড্ৰেছ টি যি ৰ আপোনাৰ যি ৰেজিষ্টৰ পোষ্ট কিড পোষ্ট মানে আবেদন কৰিব আড্ৰেছ ৰ গান্ধী বাৰাশ্ৰম গৰ্দপুৰ ভদ্ৰক ছেভেন ফাইভ চিক্স ৱান এইট ৱান এই আড্ৰেছ আবেদন কৰিব পাৰিব এজ লিমিট কথা কোৱা গ'লে বয়স আপোনাৰ যি ৰ মিনিমম বয়স একৈছ বৰ্ষ মাক্সিমমাম পঁইচাছ একৈশৰ পঁয়লিছ বৰ্ষ ভিতৰত যিমানৰ বয়স হ'ল এতিয়া আবেদন কৰি কালিফিকেচনে দেখি পাৰিব এজুকেচন রাশে কৌনসিলর পিজি মারি মানে পোস্ট গ্রাজুয়েট বা পিজি করেছেন সে কাউনসেল আবেদন করে পেয়ে তা প্যারামেডিকা টাফ রয়েছে সে ফার্মিস যে আবেদন করে কম্পাউন্ডর আবেদন করে পেবে এবং যে ডিপ্লোমা করছেন আয়ুর্বেদিক হোক হোমিওপাথিক হোক কিংবা ইউনানিম হো